everyone, so Life Style Assam channel অন্য এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকক ওচৰলৈ লৈ আহিছো দুবিধ চাটনি। একেবাৰে ইজি চাটনি হয় আৰু এই চাটনি দুবিধ বনোৱা হৈছে একে পেলনীয়া বস্তুৰ পৰা। আমি জিকা বাকলি বা ৰঙলা বাকলি পেলাই দিও নহয়নে বাৰু, কিন্তু মই এই জিকা বাকলি আৰু ৰঙলা বাকলি দুবিধ চাটনি বনালো, বহুতেই টেষ্টি হয়। আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন। তেতিয়া হলে বলক ভিডিওটো মাজলৈ আগবাঢ়ো। প্ৰথমতে মই এয়া ৰঙলাও চাটনি বিধ বনাম। ৰঙলা বাকলি এয়া মই ৰঙলা বাকলি ভালদৰে ধুই কৰি ললো, ভালদৰে সাফা কৰি লব, কিবা লাগি থাকিবও পাৰে। আৰু এয়া এটা মিডিয়াম সাইজৰ বিলাহী লৈছো আৰু এয়া এটুকু আদা লৈছো। এয়া মই 6-7 ফুটামান নহৰু লৈছো আৰু এয়া জলকীয়া লৈছো 4টা। এটো জলকীয়াটো সোৱাদ অনুসৰি কম বেছি কৰিব পাৰে আপোনালোকে। মই 4টা লৈছো আৰু এটা পিয়াজ লৈছো আৰু এয়া সোৱাদ অনুসৰি নিমখ। এতিয়া এয়া চচৰ ওপৰত মই পানী দি পেলাই ৰঙলা বাকলিখিনি দি দিছো আৰু বিলাহীটো দি দিছো। এইখিনি ভালদৰে সিদ্ধ হ'ব লাগিব। মই গেছটো হাই ফ্লেমতে ৰাখিছো। এইখিনি ভালদৰে সিদ্ধ হ'বলৈ দিব আপোনালোকে। সিদ্ধ হৈছে নে আপোনালোকে বা চেক কৰি চাব। যদি সিদ্ধ হৈছে এইখিনি বন্ধ কৰি দিব গেছৰ ফ্লেমটো। মই সিদ্ধ হৈ গৈছে, এতিয়া উলিয়াই ৰাখিলো। এতিয়া এখন পেনত মই এয়া তেল লৈছো 1 চামুচৰ জোখেৰে, মিঠাতেল হয় এয়া। এতিয়া মই পিয়াজখিনি দি দিছো। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিব। পিয়াজখিনি দি মই ইয়াত জলকীয়া কিটা দি দিছো আৰু মই নহৰুখিনি আদাখিনি দি দিম। এতিয়া এইখিনি মই ভাজি লম 2 মিনিট মানৰ সময় এইখিনি ভাজি লব। এইখিনি 2-3 মিনিট মান ভজা হোৱাৰ পিছত মই ইয়াত যিখিনি বিলাহী আৰু ৰঙলাও সিজাই ৰাখিছিলো, বিলাহীটো আৰু ৰঙলাও এইখিনি দি দিছো। এইদৰে দি দিব আৰু হাতাৰে অলপ বিলাহীটো ভাঙি দিব এইদৰে। এতিয়া এইখিনি অলপ সময় মই 5 মিনিট 10 মিনিট মান মই এইখিনি ভাজি লম আৰু এয়া সোৱাদ অনুসৰি নিমখ দি দিছো। এতিয়া গেছটো একেবাৰে মিডিয়াম কৰি ৰাখিব, হাই ফ্লেমত নাৰাখিব। আৰু এইখিনি ভজা হৈ গৈছে। ভজা হৈ যোৱাৰ পিছত এইখিনি মই অলপ সময় ঠাণ্ডা হ'বলৈ ৰাখি দিম। এতিয়া মই ঠাণ্ডা হোৱাৰ পিছত এটা মিক্সি জাৰ লৈছো, লৈ পেলাই এইখিনি মিক্সি জাৰত ভৰাই ল'ব আৰু এইখিনি মিহি পেষ্ট বনাই ল'ব। এয়া মই মিহি পেষ্ট বনাই ললো। এইখিনি হৈ গ'ল ৰেডি। ৰঙলা বাকলি চাটনি বহুতেই টেষ্টি লাগে, এইদৰে খাই এবাৰ ট্ৰাই কৰি চাব। এতিয়া আমি সেকেন্ড চাটনি বিধলৈ আহো। এয়া মই জিকা লৈছো, 3টা জিকা লৈছো। এয়া মান ধনিয়া লৈছো আৰু এ 2টা জলকীয়া লৈছো। জলকীয়াটো আপোনালোকে সোৱাদ অনুসৰি কম বেছি কৰিব পাৰে। এয়া নহৰু ললো আৰু আদা আৰু এইফালে পিয়াজ লৈছো। জিকা বাকলিখিনি ভালদৰে কাটি ল'ব আৰু জিকাখিনি ভালদৰে ধুই ল'ব, কিবা লাগি থাকিবও পাৰে। কাৰণ আমি জিকা বাকলিটো কাটি পেলাইহে দিওঁ, কিন্তু ইয়াত যিহেতু জিকা বাকলি ইউজ কৰা হ'ব এইকাৰণে ভালদৰে চাফা কৰি ল'ব। এতিয়া মই এইদৰে জিকা বাকলিখিনি গুটিখিনি কাটি ল'ম আৰু কুমলীয়া জিকাটো হ'লে বেছি ভাল হয়। মোৰ এইকেইটাই বেছি কুমলীয়াও নহয়, একো নাই, এইখিনিও হৈ যাব। এয়া মোৰ কাটা হৈ গৈছে। এতিয়া মই এয়া গেছৰ ওপৰত পানী দিছো আৰু এয়া জিকা বাকলিখিনি সিদ্ধ কৰি ল'ম। এয়া মোৰ সিদ্ধ কৰা হৈ গৈছে। এতিয়া এখন প্লেটলৈ উলিয়াই ৰাখিলো। এতিয়া এখন পেনত মই এয়া 2 চামুচৰ জোখে মিঠাতেল দিলো। মিঠাতেলখিনি দি মই ইয়াত নহৰু কিফুটা দি দিছো। নহৰু কিফুটা 1 মিনিট মান সময় এইদৰে ভাজি ল'ব। এইখিনি ভজা হোৱাৰ পিছত মই যিখিনি পিয়াজ কাটি ৰাখিছিলো সেইখিনি দি দিছো। এতিয়া এইখিনিও মই 1 মিনিট মান সময় ভাজি ল'ম। এতিয়া এইখিনি ভজা হোৱাৰ পিছত ইয়াত মই জলকীয়া কিটা দি দিছো আৰু জলকীয়া কিটা দিয়াৰ পিছত মই ইয়াত জিকা বাকলি যিখিনি সিদ্ধ কৰি ৰাখিছিলো সেইখিনি দি দিছো। একণ সময়তে আপোনালোকে সোৱাদ অনুসৰি নিমখ দি দিব। নিমখ দিয়া ভিডিওটো ডিলিট হৈ গ'ল, সেইকাৰণে আপোনালোকে সোৱাদ অনুসৰি নিমখটো দি ল'ব। এইখিনি এতিয়া মই অলপ সময় ভাজি ল'ম। গেছটো মিডিয়াম কৰি ৰাখিব। এইখিনি এতিয়া ভজা হোৱাৰ পিছত মই ঠাণ্ডা হ'বলৈ দিছো। এতিয়া এইখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া মই এটা মিক্সি জাৰ লৈ এইখিনি ভৰাই ললো এইদৰে। এতিয়া এয়া মান ধনিয়াখিনি দি দিছো আৰু আদাখিনি দি দিছো আৰু মই এয়া চামুচৰ জোখে নেমু ৰস দি দিছো। আপোনালোকে তেতেলী থাকিলে তেতেলীও ব্যৱহাৰ কৰিব পাৰে। তেতেলী দিলে বেছি সোৱাদটো ধুনীয়া হয়। মই এয়া নেমু ৰসে দি দিছো। এতিয়া এইখিনি মই মিহিকৈ ভালদৰে পিচি ল'ম। এয়া মোৰ পিচা হৈ গৈছে, বহুতেই টেষ্টি লাগে। মোৰ এয়া চাটনি ৰেডি হৈ গৈছে, জিকাৰ বাকলি চাটনি। আপোনালোকে জিকাৰ বাকলি পেলাই নিদি এইবাৰ পৰা চাটনি বনাই খাবচোন। যদি ট্ৰাই কৰা নাই ট্ৰাই কৰি চাব, বহুতেই ভাল পাব খাই। ভিডিওটো চাই কেনে পালে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। লগতে ছাবস্ক্ৰাইব বটনটো দবাই বেল আইকনটো দবাই দিব। তেতিয়া মই দি থকা নতুন নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, আকৌ আহিম নতুন ভিডিঅ'সমূহ লৈ। তেতিয়ালৈকে বাই বাই।